প্ৰত্যেক কৃষকে এইটো জানে যে PTO স্পীডৰ অৰ্থাৎ PTOৰ পৰা পোৱা পাৱাৰৰ ট্ৰেক্টৰৰ বাবে কি গুৰুত্বপূৰ্ণ। সেইবাবে 575 XP প্লাছ আৰু অৰ্জুন 555ত এতিয়া মহিন্দ্ৰাই লৈ আহিছে 1, 2 বা 3 নহয় বৰঞ্চ 4 স্পীড PTO। এনে এক PTO য'ত আপুনি পাব 4 বেলেগ বেলেগ স্পীড আৰু লঘু নাইবা গধুৰ যেনে হ'ব কাম তেনেধৰণে পোৱা যাব পাৱাৰ। 4 স্পীড PTO বহু ধৰণেৰে আপোনাৰ কামত আহে আৰু সকলো ধৰণৰ ৰোটৰ থকা উপকৰণৰ বাবে হয় একদম উপযুক্ত। PTOৰ এই 4 স্পীড উৎপাদন বঢ়োৱাত, তেলৰ খৰচ কম কৰাত আৰু কৃষকৰ জীৱন সহজ কৰি তোলাত অত্যন্ত সহায়ক হয়। আহক এতিয়া আপোনাক এইটো জনাওঁ যে 4 স্পীড PTOৰ পৰা পোৱা 4 স্পীড কি। এইবোৰে কি মজবুত উপকৰণৰ সৈতে উৎকৰ্ষ সাধনৰ কাম কৰে আৰু ইয়াৰ ফলত পোৱা উত্তম লাভসমূহ কি। 4 স্পীড PTOৰ প্ৰথম স্পীড হৈছে ফৰৱাৰ্ড 540। গধুৰ লোড থকা যিকোনো উপকৰণৰ বাবে এইটো অত্যন্ত লাভদায়ক, অৰ্থাৎ ওজন থকা কাম 4 স্পীড PTOৰ 540 ফৰৱাৰ্ড স্পীডে কৰি তোলে একেবাৰে সহজ আৰু বঢ়িয়া পাৱাৰৰ সৈতে হেভি লোড থকা প্ৰতিটো উপকৰণৰ পৰা পোৱা যায় অভূতপূৰ্ব পাৰফৰ্মেন্স। ফৰৱাৰ্ড 540ৰ পৰা ৰোটাভেটৰে পাব উত্তম পাৱাৰ আৰু ই দ মাটিলৈকে সোমাই গৈ বঢ়িয়াকৈ মাটিখিনি কৰি তুলিব ভুৰভুৰীয়া। এইদৰে থ্ৰেচাৰৰ সৈতে তিতা ধানৰ থ্ৰেচিং হৈ পৰিব সহজ, কিয়নো ট্ৰেক্টৰে লোড ল'ব কম। ফৰৱাৰ্ড 540 স্পীডৰ সৈতে ৱাটাৰ পাম্পেও দৰ পৰা অনায়াসে টানিব পানী আৰু জেনেৰেটৰে কোনো ব্যাঘাত নোহোৱাকৈ দিব বিজুলী ছাপ্লাই। এনেকুৱা আৰু বহুতো গধুৰ কাম 4 স্পীড PTOৰ ফৰৱাৰ্ড 540 স্পীডে কৰি তুলিব একেবাৰে সহজ। 4 স্পীড PTOৰ পৰা পোৱা দ্বিতীয় স্পীড হৈছে 750 ইকনমি। লঘু লোড থকা সকলো এপ্লিকেশ্যনৰ বাবে অনেক কামৰ হয় এই স্পীড। ৰোটাভেটৰ ব্যৱহাৰ কৰি আছে তেন্তে এই স্পীডৰ সৈতে ই আপোনাৰ ভুৰভুৰীয়া মাটিখিনি অনায়াসে কৰি তুলিব আৰু বেছি মিহি। থ্ৰেচাৰে কম ধানৰ বঢ়িয়া থ্ৰেচিং কৰিব আৰু ইন্ধনো লাগিব কম পৰিমাণৰ দৰ পৰা যদি পানী টানিবলৈ হয় তেন্তে আপুনি ৱাটাৰ পাম্পত 750 ইকনমি স্পীডো ব্যৱহাৰ কৰক আৰু যদি জেনেৰেটৰৰ সৈতে লয় এই স্পীড তেন্তে যিমান কম দৰকাৰ হ'ব সেই হিচাপতে পাব বিজুলীৰ ছাপ্লাই। এনেধৰণৰ আৰু বহুতো লঘু লোড থকা উপকৰণৰ সৈতে 750 ইকনমিৰ পৰা পোৱা যায় মন পচন্দৰ পাৱাৰ আৰু জীৱনটো হয় সহজ, কিয়নো ইন্ধনৰ ৰাহি মানে পইচা ৰাহি। 4 স্পীড PTOৰ তৃতীয় স্পীড হৈছে 1500 ছুপাৰ ইকনমি। একেবাৰে লঘু লোড থকা ৰোটাৰী এপ্লিকেশ্যনৰ বাবে ছুপাৰ ইকনমি স্পীড হৈছে অতি উত্তম। এই স্পীডৰ সৈতে 2 পৰা 3 ছেকেণ্ডৰ ভিতৰতে হ'ব ৰোটাভেটৰ চাফা আৰু ডিজেলৰ হ'ব ভাল ৰাহি। কম ধানৰ বঢ়িয়া থ্ৰেচিং কৰক কম ইন্ধনৰ সৈতে। 1500 ছুপাৰ ইকনমিৰ সৈতে ৱাটাৰ পাম্পে কম পৰিমাণৰ দৰ পৰা পানী টানিব আৰু জেনেৰেটৰৰ পৰা পোৱা যাব কম দৰকাৰৰ হিচাপত বিজুলীৰ ছাপ্লাই। একেবাৰে সহজ কথা, যিমানেই হ'ব লঘু কাম সেই ধৰণে পাব পাৱাৰ, ইন্ধনৰ হ'ব ৰাহি আৰু কৃষক ভাইসকল আপোনালোকৰ পৰিশ্ৰমো হ'ব কম। 4 স্পীড PTOৰ চতুৰ্থ তথা অন্তিম স্পীড হৈছে ৰিভাৰ্ছ 480। কিছুমান বাছি লোৱা ৰোটাৰী এপ্লিকেশ্যনৰ বাবে ৰিভাৰ্ছ 480 স্পীড অতি লাভদায়ক। থ্ৰেচাৰৰ চকিং দূৰ কৰা আৰু মাড মিক্সাৰৰ ভিতৰত মাটি দ্ৰুতগতিত আৰু বঢ়িয়াকৈ মিক্সিং কৰাৰ বাবে ৰিভাৰ্ছ 480 হৈছে প্ৰাণৱন্ত। আৰামৰ লগতে উন্নত মানৰ কাম, এয়াই হৈছে ইয়াৰ নাম। তেন্তে এয়াই আছিল PTO 4 স্পীডৰ পৰা পোৱা শক্তিশালী কাম আৰু তাৰ অভূতপূৰ্ব লাভসমূহ। Mahindra 575 XP প্লাছ আৰু অৰ্জুন 555ত আপুনি পাব এই 4টা স্পীড আৰু পাব আপোনাৰ কামত ভবামতে পাৱাৰ, ডিজেল লাগিব কম, পইচা হ'ব ৰাহি আৰু খেতিৰ কঠিন কামত পাব বহুখিনি আৰাম।